বিতুপন শইকীয়াৰ কবিতা। কাইলৈ দেওবাৰ, কাইলৈ দেওবাৰ, অফিচ কাছাৰীবোৰ বন্ধ থাকিব, হৃদয় আলমিৰাও জব্দ থাকিব, ব্যস্ত থাকিব বাওঁহাত সোঁহাত, মোক আজিয়েই মনত পেলাওক। ইমানখিনিতো কৰিবই পাৰে দিয়ক, ব্যস্তনো কোন নহয়, কওক উত্তৰ দিয়ক। কাইলৈ দেওবাৰ, মোক আজিয়েই মনত পেলাওক। সোমবাৰে বহুত পলম হৈ যাব, তাৰ আগতেই জানোচা আপোনাক জোৰ নকৰোঁ, জবাবদিহি হ'ব লাগিব, তথাপিতো আশা কৰোঁ মোক আজি মনত পেলাব। কাইলৈ যে দেওবাৰ, আজি ক'ব পাৰিলেহেঁতেন ইচ্ছা কৰা হ'লে। আপোনাৰ হাতত সময় বহুত আছিল, হাতত নোসোমোৱাৰ আগত নৰাৰ পেপা এটাই মাত দি আছিল মেটেকাৰ সিপাৰে, হাতত নোসোমোৱাৰ আগত নৰাৰ পেপা এটাই মাত দি আছিল মেটেকাৰ সিপাৰে, জহা চাউলৰ গোন্ধই আপোনাক বাৰুকৈ জোকাইছিল, চাইকেলৰ পেডেলত ভৰিখন গধুৰ হয়, গধূলি হৈ পৰে মোৰ ভিতৰ, আশা হয় নিশকতীয়া, চোতালত আপোনাৰ নাম নাম আৰু বদনাম, যিমান লিখি থলোঁ আঙুলিৰ লেখে বাঢ়নীৰ কোবে আকোহি চিৰাচিৰ কৰি থৈবকো, সেয়া অভিমান অবিৰাম। আজি শনিবাৰ, আপুনি নাহিল, কাইলৈতো দেওবাৰ, আজিয়েই মনত নেপেলালে কিয়। ধন্যবাদ।